নমস্কাৰ ভিউৰ্ছ আমি সকলোকে এডিচেট অসমলৈ স্বাগতম জনাইছোঁ আমি আগৰ ক্লাছত কি পঢ়িছিলোঁ আমি আগৰ ক্লাছত স্বাভাৱিক সংখ্যাক কিদৰে এটা দীঘল যদি আমি স্বাভাৱিক সংখ্যা দিয়া থাকে কেইবাটাও চাভাৱী সংখ্যা আমি কেনেকৈ খুব সহজে তাক ট্ৰিক সহায়ত উলিয়াব পাৰিম সেই বিষয়ে আলোচনা কৰিলোঁ নহয় জানো আপোনালোকে নিশ্চয় ভিডিঅ'টো চাইছে আৰু যদি চোৱা নাই আমাৰ ডেছক্ৰিপশ্যনত যোগে ভিডিঅ'টো এবাৰ চাই ল'ব আজি আমি যুগ্ম সংখ্যা আৰু ওজুম সংখ্যা যুগ বিঘৰ বিষয়ে পঢ়িম খুব কম সময়তে মাত্ৰ দহ ছেকেণ্ডৰ ভিতৰতে ট্ৰিকৰ সহায়ত কিদৰে এটা দীঘল যুগ্ম সংখ্যাৰ চেইন আমি যোগ কৰি উলিয়াই দিম যোগ ফলটো আৰু কিদৰে এটা উজুগ্ম সংখ্যাৰ কেইবাটাও উজুগ্ম সংখ্যাৰ যোগফল আমি মাত্ৰ পাঁচ ছেকেণ্ডৰ ভিতৰত তৃৰ্ সহায়ত আমি উলিয়াব পাৰিম তাৰ বিষয়ে আমি আলোচনা কৰিম এতিয়া ঠিক আছে তেতিয়াহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি যোগ ফলৰ বিষয়ে আলোচনা কৰাৰ আগতে যোগৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি প্ৰথমতে অকণমান যুগ্ম সংখ্যাৰ উজুম্ম সংখ্যাৰ বিষয়ে অকণমান জানি ল'লে ভাল হ'ব এতিয়া যুগ্ম সংখ্যা বুলি ক'লে আমি কি বুজিম আমি সকলোৱে জানোৱেই যে যিবোৰ সংখ্যাক দুয়োৰে সম্পূৰ্ণৰূপে হৰণ কৰিব পাৰি সেইবোৰ সংখ্যাই হ'ল যুগ্ম সংখ্যা অৰ্থাৎ আমি যদি চাওঁ উদাহৰণৰ সৈতে ছয়টোক দুয়োৰে আমি যদি হৰণ কৰি দিওঁ দুই তিনিগুণ ছয় সম্পূৰ্ণৰূপে ছয় ছয়টোক হৰণ যাব ভাগ শেষ শূন্য থাকিব মানে সম্পূৰ্ণ হৰণ গৈছে আৰু সেইদৰে আমি যদি এটা অজুগ্ম সংখ্যা চাওঁ সাতটো সাতক দুয়োৰে হৰণ কৰিলে ভাগ শেষ এক থাকি যাব দুই তিনিগুণ ছয় ভাগ শেষ এক অৰ্থাৎ সম্পূৰ্ণৰূপে হৰণ নাই যোৱা এতিয়া যিবোৰ সংখ্যাক দুয়োৰে সম্পূৰ্ণ হৰণ যায় সেইবোৰ হ'ব যুগ্ম সংখ্যা আৰু যিবোৰ সংখ্যাক দুয়োৰে সম্পূৰ্ণৰূপে হৰণ নাযায় ভাগ শেষ থাকি যাব সেইবোৰ হ'ব অযুগ্ম সংখ্যা ঠিক আছে এইটো নিশ্চয় বুজি পোৱা হৈছে চলি আছে এতিয়া আমি প্ৰথমতে ওজুমা সংখ্যাৰ কেনেকৈ ত্ৰিকষায়ত আমি যোগ কৰিম কিবা এটা ওজুমৰ সংখ্যা আমাক দিয়া আছে আমি খুব সহজে ত্ৰিকষায়ত কেনেকৈ আমি তাক সমাধান কৰিব পাৰিম আমি সেই বিষয়ে আলোচনা কৰিম ঠিক আছে আমি এটা উদাহৰণ লৈ লৈছোঁ যে একৰ পৰা ঊনপঞ্চাছলৈ আমাক ওজুমা সংখ্যা দিয়া আছেকেইটা ওৱান থ্ৰী ফাইভ তাৰপিছত ছেভেন আছে নাইন এনেকৈ গৈ গৈ ফৰ্টি নাইনলৈকে আছে এতিয়া আমাক কৈছে যে একৰ পৰা ঊনৈপচেষ্টলৈ আমি কি কৰিব লাগে এতিয়া অজুমৰ সংখ্যাৰ পৰা আমি যোগ কৰিব লাগে আমাৰ যোগ ফল উলিয়াই দিব লাগে ঠিক আছে আমাৰ সময় থাকিব মাত্ৰ এক মিনিট আৰু এক মিনিটৰ ভিতৰত আমি এটা ত্ৰিগৰ সহায়ত খুব কম সময়তে কেনেকৈ আমি ইয়াৰ উত্তৰটো দিয়া আমি আপোনালোকে লক্ষ্য কৰক মন কৰক অতি সহজ কৰিবলৈ আমি কি কৰিম প্ৰথমতে আমি আগৰ ভিতৰত কি কৰিছিলোঁ স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰত আমি কি কৰিছিলোঁ যিটো তাৰ শেষৰ পথ থাকে শেষৰ পথটোৰ পৰা আমি অংকটো আৰম্ভ কৰিছিলোঁ শীৰ্ষৰ পথটোৰ লগত এক এটা যোগ দি পেলাই আমি অংকটো কৰিছিলোঁ আপোনালোকে নিশ্চয় আগৰ ভিডিঅ' চাইছে কিন্তু ইয়াত আমি কি হ'ব কথাটো ইয়াত সেইধৰণে নকৰোঁ ইয়াত অকণমান বেলেগ হ'ব ইয়াত ক'ত বেলেগ হ'ব বস্তুটো ইয়াত আমি ইয়াত শেষৰ পদ আমি হিচাপ নকৰোঁ ইয়াত আমি কি কৰিম একৰ পৰা ঊনপঞ্চাছলৈকে কেইটা পদ আছে আমি সেইটো উলিয়াব লাগিব ইয়াত ট'টেল কিমান সংখ্যা আছে একৰ পৰা ঊনপঞ্চাছলৈকে মোৰ সংখ্যা কিমান আমি সেইটো উলিয়াম আমি সেইটো কেনেকৈ উলিয়াম চাব এতিয়া যিহেতু ঊনপঞ্চাছটো এটা অযুগুৱা সংখ্যা সেইকাৰণে কি হ'ব এতিয়া আমি ইয়াত থকা ট'টেল পদ মানে একৰ পৰা ফৰ্টি নাইনলৈকে ইয়াত কেইটা সংখ্যা আছে তাৰ ট'টেলটো আমি ট'টেলটো উলিয়াই ল'ম ট'টেলটো কিমান হ'ব এতিয়া সেইটো কেনেকৈ উলিয়াম চাব ফৰ্টি নাইন তাৰ লগত এক এটা যোগ কৰি দিয়ক ঠিক আছে এক যোগ কৰিলে যোগ যোগ কৰাৰ পিছত কিমান হ'ব পঞ্চাছ অৰ্থাৎ আমি কি কৰিম শেষৰ পত্ৰৰ লগত আমি এক এটা যোগ কৰি দিম যোগ কৰি দিওঁ আমি সংখ্যা হ'ল পঞ্চাছ পালোঁ তাক দুয়োৰে শৰণ কৰি দিলেই হ'ল ইয়াক দুয়োৰে শৰণ কৰি দিয়ক এতিয়া কেইবাৰ শৰণ যাব ইয়াক পঁচিছ বাৰ অৰ্থাৎ কি বুজিলোঁ আমি আমি এইটোৱে বুজিলোঁ যে একৰ পৰা ঊনপঞ্চাছলৈকে ট'টেল কেইটা অজুগ্ম সংখ্যা আছে মুঠতে পঁচিছটা অজুগ্ম সংখ্যা আছে আমি যদি এনেকৈ হিচাপ কৰোঁ এটা দুটা তিনিটা এনেকৈ হিচাপ কৰি গৈ থাকিলে ফ'ৰ্টিনলৈকে কেইটা সংখ্যা থাকিব আমাৰ আমি পাম পঁচিছটা আমি ট'টেল ওজুম্ম সংখ্যা পাম এতিয়া আমি কি কৰিম এই যিটো ট'টেল সংখ্যা পালোঁ সেইটো আমি এন বুলি ক'ম এন কিমান টুৱেণ্টি ফাইভ অৰ্থাৎ আমি ট'টেল ইয়াত সংখ্যা পালোঁ পঁচিছটা ঠিক আছে এতিয়া আমি কি কৰিম এই যিটো এন পালোঁ মানে ট'টেল যিটো সংখ্যা পালোঁ তাক আমি কি কৰিম স্কোৱাৰ কৰি দিম স্কাৰ কৰিলেই হৈ গ'ল স্কোৱাৰ কৰি দিয়ক টুৱেণ্টি ফাইভক স্কোৱাৰ কৰিলে কিমান হ'ব পঁচিছযং পঁচি যং ছশ পঁচিছ অৰ্থাৎ কি বুজিলোঁ আমি যে একৰ পৰা ফৰ্টি নাইনলৈকে যিকেইটা ওজুমৰ সংখ্যা আমি পাম সেইটা আজি আমি যোগ কৰি দিওঁ তাৰ যোগ ফলটো কিমান হ'ব ছশ পঁচিছ হ'ব ঠিক আছে নিশ্চয় কথাটো বুজি পাইছে আপোনালোকে এনেকুৱা ধৰণৰ অংক নিজেও ঘৰত প্ৰেক্টিচ কৰি থাকিব পাৰিব প্ৰেক্টিচ কৰি চাব এতিয়া আমি বেলেগ এটা অংক লৈছোঁ ইয়াত কৈছে যে প্ৰথম পঞ্চাছটা ওজুম সংখ্যাৰ যোগ ফল আমাক সুধিছে এইবাৰ কিন্তু আমাক চিৰিজটো দি দিয়া নাই ওৱান প্লাছ থ্ৰী প্লাছ ফাইভ প্লাছ সেইটো আমাৰ ছিজটো আমাক নাই দিয়ে কিন্তু এইবাৰ এইবাৰ আমাক কৈছে যে প্ৰথম পঞ্চাছটা উম সংখ্যা যোগ ফল দি আমাক উলিয়াই দিব লাগে এইটো কিন্তু আগতকৈ অকণমান সহজ কিয় সহজ আগতে আমি কি কৰিছিলোঁ আগৰ অংকটোতো আমি কি কৰিছিলোঁ ট'টেল সংখ্যাটো আমি উলিয়াবলগীয়া হৈছিলে তাত মুঠ পথ কিমান আমি গম নাপাওঁ মুঠ কেইটা সংখ্যা আছে আমি গম নাপাওঁ আমি সেইটো ফৰ্টি নাইনৰ লগত ওৱান যোগ কৰি পেলাই পঞ্চাছ যোগ পাইছিলোঁ আৰু তাক আমি দুয়োটা ধৰণকৈ পঁচিছ পাইছিলোঁ মানে ট'টেল কেইটা সংখ্যা আছিলে তাত পঁচিছটা সংখ্যা আছিল আমাক কিন্তু এইবাৰ ট'টেল থকা সংখ্যা কিমান দি দিছে ট'টেল সংখ্যা কেইটা আছে আমাক পঞ্চাছটা মানে আমি আমাক কৈ দিছে যে আমাৰ ট'টেল পঞ্চাছটা অজুম্ব সংখ্যা আছে আমি সেই ট'টেল পঞ্চাছটা অজুম্বৰ সংখ্যাৰ আমি যোগ যোগ কৰি দিব লাগে আমি যদি একৰ পৰা আৰম্ভ কৰি টোটেল পঞ্চাছটা সংখ্যা লৈ লওঁ অজুম্ব সংখ্যা তাৰ মোৰ যোগফলটো কিমান ধৰণৰ আমাক সেইটোকে সুধিছে ঠিক আছে তাৰমানে আমাক কি হৈছে আমাক ইয়াত এনটো আমাক দি থোৱা আছে কথাটো বুজি পাইছেনে তাৰমানে আমাক ইয়াত এনটো দিয়েই থোৱা আছে আমি ইয়াত এনটো দিয়াবৰ দৰকাৰেই নাই তাৰমানে এন কিমান ইয়াতে পঞ্চাছ তাকে কি হ'ব এতিয়া ইয়াৰ যোগ হ'লে কিমান হ'ব তেতিয়াহ'লে এন স্কোৱাৰ কৰি দিলেই হ'ল কিমান হ'ব পঞ্চাছ স্কোৱাৰ তাৰ পঞ্চাছক স্কোৱাৰ কৰিলে কিমান হ'ব পাঁচ পাঁচ গুণ পঁচিছ পঁচিছশ উত্তৰটো আমাৰ কিমান হ'ব পঁচিছশ অৰ্থাৎ ইয়াৰ আমাৰ অপশ্যন হ'ব এ তো আপোনালোকে এনেকৈ অপশ্যন দিয়া থাকিব আপোনালোকৰ অংকটো দিব দি পেলাই এনেকৈ অপশ্যন দি থোৱা থাকিব আপুনি এই ঠিকটো হয় মাত্ৰ পাঁচ ছেকেণ্ড পাঁচ ছেকেণ্ডত আপোনালোকে উত্তৰটো অশুদ্ধকেইটাই দিব পাৰিব ঠিকে আছে নিশ্চয় আপোনালোকে বুজি পাইছে কথাটো এতিয়া আমি পঢ়িম যুগ্ম সংখ্যাৰ যুগৰ বিষয়ে আমাক যদি কেইবাটাও যুগ্ম সংখ্যা দি থয় আমি খুব কম সময়তে মাত্ৰ দহ ছেকেণ্ডৰ ভিতৰতে তাৰ আমি উত্তৰটো মুখাকৈ উলিয়াই দিব পাৰিম ঠিক আছে এতিয়া আমি অংকটো চাওঁ আমাক এটা অংক দিছে যে দুইৰ পৰা এশলৈ যিখিনি যুগ্ম সংখ্যা আছে আমি যুগ্ম সংখ্যাকেইটাৰ যোগখন উলিয়াই দিব লাগে ঠিক আছে আমি বেছি সময় নাপাওঁ মাত্ৰ দহ ছেকেণ্ড আমাক দহ ছেকেণ্ডৰ ভিতৰত আমি তাৰ উত্তৰটো উলিয়াই দিম এতিয়া চাওক কি কৰিম আমি অযুগ্ম সংখ্যাৰ দৰে কামটো কৰিম আমি অযুগ্ম সংখ্যাত কি কৰিছিলোঁ ট'টেল সংখ্যাটো উলিয়াইছিলোঁ ট'টেল কেইটা সংখ্যা আছে হয় নহয় টোটেল কেইটা পদত আছে আমি সেইটো উলিয়াইছিলোঁ ইয়াত আমি একেটা কামেই কৰিম ইয়াত চাওকে দুইৰ পৰা এশলৈ টোটেল কিমান পদ আছে তাৰপৰা ইয়াত টোটেল কেইটা সংখ্যা আছে দুইৰ পৰা এশলৈ ট'টেল সংখ্যা কিমান থাকিব আমি সেই সংখ্যাটো কি কৰিম ইয়াতে উলিয়াই ল'ম আমি কেনেকৈ উলিয়াম এতিয়া সংখ্যাটো ইয়াত শেষৰ পদটো কি আছে এশ আছে শেষৰ পদটো এশ এতিয়া আমি কি কৰিম যুগ্ম সংখ্যা এইটো এইটো যুগ্ম সংখ্যাৰ এইটো গোটেই প্ৰণালী যুগ্ম সংখ্যাৰ শৃংখল এতিয়া কি হৈছে ইয়াত দুইৰ পৰা এশ লৈ টো টোটেল পদ কিমান থাকিব ট'টেল পদ আমি কেনেকৈ ল'ম সেইটো যিটো লাষ্টৰ সংখ্যা থাকে লাষ্টৰ পদটো তাক আমি কি কৰিম দুইৰে হৰণ কৰি দিম দুইৰে আহৰণ কৰিলে কি ওলাব এইটো দুইৰে দুই পঞ্চাছ এশ তাত কি হ'ব ইয়াত কেইটা সংখ্যা আছে দুইৰ পৰা এশলৈ থকা ট'টেল সংখ্যা ট'টেল পদৰ সংখ্যা হৈ গ'ল পঞ্চাছ এতিয়া আমি পঞ্চাছটোৱে হ'ব আমাৰ কাৰণে এন আমাৰ এনটো হ'ব তেতিয়াহ'লে পঞ্চাছ কথাটো বুজি পাইছানে দুইৰ পৰা এশলৈ আমি যদি অকল যুগ্ম সংখ্যাবোৰ হিচাপ কৰোঁ অকল যুগ্ম সংখ্যাবোৰ হিচাপ কৰিলে কি হ'ব ট'টেল তাত পঞ্চাছটা যুগ্ম সংখ্যা পাম এতিয়া সেই পঞ্চাছৰ যোগ্য সংখ্যা হ'ব আমাৰ এনটো এতিয়া আমি এন ধৰিম পঞ্চাছ এতিয়া আমি ট্ৰিকটো আৰম্ভ কৰিম এতিয়া আমি যোগ ফল উলিয়াব লাগিব দুইৰ পৰা এশলৈ যোগ্য সংখ্যাৰ পৰা যোগ ফল উলিয়াম ট্ৰিকটো কি ট্ৰিকটো আমি এনেকৈ কৰিম এন ইণ্টু এন প্লাছ ওৱান ট্ৰিকটো এইটোৱেই তেনে সৰু ট্ৰিক এইটো এন ইনটু এন প্লাছ ওৱান এনে জেগাত কি বহিব এতিয়া পঞ্চাছ বহি যাব পঞ্চাছ ইন্টু এন প্লাছ ওৱান মানে পঞ্চাছ একে একাউণ্ট তেনে সহজ নহয়নে পঞ্চাছ বহালোঁ ইনটো একাউণ্ট এক এটা যোগ কৰি দিলে হৈ গ'ল আপোনালোকৰ এইটো যদি মোৰ নাথাকেও সেইটো মোৰ নাখিলেই হ'ল শেষৰ পত্ৰক আমি দুয়োৰে আহৰণ কৰি দিম যিটো সংখ্যা পাম তাৰ লগত তাক এক যোগ কৰি পেলাই আমি কি কৰিম বহাই দিলেই হ'ল এতিয়া পুৰণি গ'লে কিমান হ'ব পাঁচ এগুণ পাঁচ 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 গুণ পঁচিছ শূন্যটো বহি যাব কিমান হ'ব টু ফাইভ ফাইভ জিৰ' অৰ্থাৎ কি হ'ল দুইৰ পৰা এশলৈকে যিমানকেইটা আমি যুগ্ম সংখ্যা আছে আমি যদি যোগ কৰি দিওঁ তাৰ যোগফল কিমান ল'ব দুশ অঁ দুহেজাৰ পাঁচশ পঞ্চাছ ঠিক নিশ্চয় বুজি পাইছে আপোনালোকে আপোনালোকে অংককেইটা নিশ্চয় বুজি পাইছে আৰু নিশ্চয় চাগে ভালো পাইছে আপোনালোকে নিশ্চয় নহয় জানো আপোনালোকে এনেকুৱা ধৰণৰ আৰু ট্ৰিকৰ অংক আমি আমি আলোচনা কৰি থাকিম নতুন নতুন ভিডিঅ'লৈ আহি থাকিম আমি নতুন নতুন ভিডিঅ' লৈ গতিকে আপোনালোকে যদি আমাৰ এই চেনেলটো ভাল পাইছে অংকবোৰ যদি ভাল পাইছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাহৰিব লগতে লাইক আৰু শ্বেয়াৰো কৰিব ধন্যবাদ